নিৰৱধি পৰৱধি মই চৰ্তটো কৈ লৈছো, নিৰৱধি পৰৱধিক আৰু পৰিসমাপ্ত দুটা বস্তু আছে, পৰিসমাপ্ত হবলৈ হলে কি হব লাগে সেইটো কৈ লৈছো যে তলৰ যিটো সংখ্যা এইটো মানে হৰ, হৰৰ মৌলিক উৎপাদকীকৰণ কৰিলে দুই আৰু পাঁচহে তাত উৎপাদক হিচাপে থাকিব পাৰিব, দুয়েও থাকিব পাৰিব অকল পাঁচো অকল থাকিব পাৰিব বা দুই আৰু পাঁচ দুই থাকিব পাৰিব, তাৰ বাহিৰে তাত থাকিব নোৱাৰিব। কিন্তু এটা কথা চাব লাগিব, লঘিষ্ঠ আকাৰ আছে নাই, তাৰমানে ওপৰৰ সংখ্যাটোৱে তলৰ সংখ্যাটোৱে কি হৰণ কৰিব পাৰিনে, হৰণ কৰিব যদি কটাকটি যায় কটাকটি কৰি দিব লাগিব, বুজি পাইছে কথাটো, ইয়াতে কটাকটি যোৱা এটাও দিয়া নাই মই, কটাকটি যদি যায় তেতিয়া কটাকটি কৰি তলৰ যিটো সংখ্যা সেই তলৰ সংখ্যাটো উৎপাদক উলিয়াই দি, উৎপাদক উলিয়ালে দুই আৰু পাঁচৰ বাহিৰে যদি বেলেগ এটাও থাকে সি নিৰৱধি হ'ব আৰু নহ'লে কি হ'ব বৈষম্প, বুজি পালি, এতিয়া ইয়াত বৈষম্প কোনটো হ'ব, কোনটো হ'ব বৈষম্প, কোনটো হ'ব চি হৈ গ'ল, অঁ বৈষম্প নহয় ভুল হৈছে, এইটো কি হ'ব নিৰৱধি হ'ব, কেলকুলেশ্যনটো নোলালে নহয়, কেলকুলেশ্যনটো নোলালে নহয় সেইটো তাৰ পাছতে পালোহি যে এইটো কেলকুলেশ্যনটো নোলালে, প্ৰথমবাৰ কৰিলে ভাল হ'ব, তলৰ কোনটো নিৰৱধি পৰৱৰ্তী হ'ল, যদি বুজি পালি থ্ৰী বাই এইট ছেভেন বাই এইট এইবিলাক দিয়া আছে, আঠটো মই উৎপাদক উলিয়ালোঁ কি পালোঁ দুই পালোঁ, আশীটো উৎপাদক উলিয়ালোঁ কি পালোঁ টু টু দুবাৰ ফ'ৰ টু ইন্টু ফাইভ, কেলে উলিয়াব পাৰিছোঁ এইটো চাহ আঠে তিনি ঘন নাযায়, আশে আশীয়ে সাতৰ ঘন নাযায়, হৰ্ণ গোলে কৰি ল'ব লাগিব বুজি পালি, তাৰপিছত থাকিলে ছিক্সটি ফ'ৰ বাই ফ'ৰ ফিফটি ফাইভ এইটো কৰিলোঁ, পাঁচ গোল সাত গোল তেৰ ওলালে, এতিয়া পাঁচ আছে কিন্তু সাতৰ তেৰো আছে, গতিকে সাত আৰু তেৰ বেলেগ ওলালে, গতিকে সি নিয়ম, গতিকে সি নিয়ম, বুজি পালি, এতিয়া মই কোন তাকে ক'ম তলৰ পৰিমেয় সংখ্যাৰ কোনটো দশম বৃষ্টি পৰিসমাপ্ত, সমস্যাটো দি দিছোঁ, এইবাৰ নিৰৱধি নহয়, তলৰ কোনটো কি, তলৰ কোনটো কি পৰিসমাপ্ত, এইবাৰ পাৰিবি আৰু পৰিসমাপ্তটো কিছো, তলৰ কোনটো পৰিসমাপ্ত দশম বৃষ্টি আছে, হ'ল থাৰ্টিন বাই টুৱেণ্টি ফাইভ বি টু বাই ফিফটিন সি সেভেন্টিন বাই ফিফটিন ডি সেভেন্টি সেভেন বাই দুশ দহ, কোনটো পৰিসমাপ্ত, পঁচিছটো ভাগ পাঁচটাজন পঁচিছ এইটোৱে হ'ব, বাকীকেইটা নহয় কি হ'ব এইটো, ইয়াত পৰিসমাপ্ত কোনটো হ'ব এইটো, কাৰণ থাৰ্টিন বাই ফাইভ স্কুৱাৰ থাৰ্টিন বাই কি পিছত তেনেকুৱা ভাল আৰু, প্ৰথমটো হৈ গ'লে পাছৰ পাছত নালাগে, বুজি পালি, আৰু দুটা আছে আৰু নাই বেছি, এতিয়া আকৌ মোক কবি দেই, তহঁতে এতিয়া অপৰিমেয় অপৰিমেয়লৈ আহিল, তহঁতে সেইটো কোনো লাগি থাকিলে, তলৰ কোনটো পৰিমেয় সংখ্যা, মই অপশ্যন দিছোঁ, তলৰ কোনটো, তলৰ কোনটো পৰিমেয় সংখ্যা, অপশ্যন এ ওৱান বাই ৰুট টু, অপশ্যন বি থ্ৰী ৰুট অভাৰ ফ'ৰ, অপশ্যন চি ছেভেন ৰুট অভাৰ ফাইভ, অপশ্যন ডি টু ৰুট টু, কোনটো পৰিমেয় গোটেইকেইটাতো বৰগমূল আছে, কিন্তু চাই ল'বি বৰগমূল থাকে কাৰণে অপৰিমেয় বুলি নাভাবি নল'বি, কিবা এটা আছে কোনটো অপৰিমেয়, কোনটো পৰিমেয় বিটো, অঁ কেলে বিটো, অঁ চাৰি বৰগমূল দুই, দুই তিনি গুণ কিমান ছয়, বাকীবোৰ ইনেও উলিয়াব নোৱাৰি, বাকীবোৰ কি অপৰিমেয় হ'ল, অপশ্যন উত্তৰটো কি, উত্তৰটো কি বি, তলৰ কোনটো অপৰিমেয় এইবাৰ দিছো দেই, তলৰ কোনটো, তলৰ কোনটো অপৰিমেয় এ বৰ্গমূল টুৱেলভ বাই থ্ৰী বৰ্গমূল টুৱেলভ বাই টু ৰুট থ্ৰী, বি পইণ্ট জিৰ' ওৱান জিৰ' ওৱান ডট ডট, চি ৰুট টু বাই ৰুট থ্ৰী, ডি টু পইণ্ট জিৰ' টু জিৰ' টু জিৰ' জিৰ' টু ডট ডট ডট, কওক
দুটা গণক লাগি গেল তাহলে এ আর সি গণক লাগি গেছে হ্যাঁ বি আর ডি তো নহয় কিন্তু অপৈব কেলে কচোন এটা কোন পনগুণী দশমিকবিলাক কেতিয়াও কি পনগুণী দশমিকবিলাক পনগুণী জানিছ নাই তাৰমানে একেকেইটাকে বাবে ওলাই লাগি গৈছে সেইকেইটা কৰিব সেইটো চিয়ৰ এতিয়া তুমি মোক ক'ব লাগে যে এ আৰু চি বিলাক কোনটো বহুপদ মানে প্রশ্নকিটা খালি গীতালিয়ে বা তহত কোনোবাজনীয়ে ধুনীয়াকে লিখিবি প্রথমে মোক দিব লাগে ডাকিব নালাগে এইবোৰ মই দি দিম বাৰু লে এক নম্বৰ লে তলত দিয়া শূন্য বিশিষ্ট বহুপদ কেইটা বেলেগ বেলেগ কৈছ দেই যদি শূন্যৰ সমষ্টি ভাবো প্ৰশ্নকিটা সুধিছেনে সুধিছে প্ৰশ্নকিটা ভাবিছো যদি শূন্যৰ সমষ্টি মাইনাছ থ্ৰী আৰু পূৰণ ফল ওৱান বাই টু হয় তেন্তে বহুপদ টু কি শূন্য নিৰ্ণয় কৰা x স্কোয়ার মাইনাস 0.01 এবো ছুটি প্রশ্ন কারণ দিছো উজু উজু দেই 4x স্কোয়ার মাইনাস 25 4x স্কোয়ার মাইনাস 4x প্লাস 1 x স্কোয়ার 9x স্কোয়ার মাইনাস 6x প্লাস 1 আর x স্কোয়ার মাইনাস 25 বাই 4 এই পাঁচটা তুমি কি দেবি এই পাঁচটা শূন্য দিয়ে দেবি হল শূন্য উলিয়াবি মানে এটা মই সহজ একেবাৰে মই দেখাই দিম বাৰু পিছত যদি নোৱাৰো একেবাৰে সহজ দিম তাৰপাছত ওপৰটো লিখি গ'লে প্ৰথমটো লিখি গ'লে আৰু একেবাৰে দি দিছোঁ ফ'ৰ এক্স কিউব মাইনাছ এক্স স্কুৱাৰ মাইনাছ এক্স প্লাছ ওৱানৰ শূন্যৰ যোগফল আৰু কালি গীতালি কেইটামান প্ৰশ্ন যে মই দিছিলোঁ পাইছে নেকি আজি চাবি দিয়ে কৰিম যে বহুতখনৰ পৰা ফটো মাৰিছিলোঁ সেইকেইটা মই তাত কৰোঁ একে তেনেকুৱা প্ৰশ্ন তহঁতি চবে চাবি দেই সেইকেইটা দৰকাৰী মই চব মূলত নাই হ'ম গতিকে যিকেইটা মনত কৈছে দিছোঁ তাৰপৰা চাবি যোগফলৰ পূৰণফল কি যোগফলৰ পূৰণফল কি এইবোৰ অপশ্যন থাকিব লাষ্টৰটো দিছোঁ মাইনাছ টু ওৱান আৰু থ্ৰী শূন্য বিশিষ্ট বহুপদটো কি বহুপদটো কি এই পাঁচটা প্ৰশ্ন পাৰিলে চব টাইপৰ সোমাই লৈছো তাতে বুজি পালি আৰু এটা কথা যদি জানো কৈ লৈছো মই যে ঘাটটোৰ লগত যে শূন্য মিলে সেইটো জানো নহয় যে দীঘাত বহুপদৰ শূন্য সংখ্যা কি দুই দীঘাত বহুপদৰ শূন্য সংখ্যা কি তিনি এইটোৱে তিনিটা সুধিলে এইটোৰ শূন্য সংখ্যা কিমান তিনি কেলে তিনি তাৰ সৰ্বোচ্চ এক্সৰ চলকৰ সৰ্বোচ্চ ঘাটটো কি তিনি
কেনে মাত্রা মানে কি তার ঘাত মাত্রা তিনি যদি কেটা ভূ সর্বোচ্চ শূন্য কিবা মানে অন্য সাবন লাগে সলবটো সাবি সলবটো উপর সর্বোচ্চ ঘাতটো সাবি তেবে এক নম্বর সেক্টর পাই হবে বাকি কিটা পিছ সেক্টর হয় না এই কিটা অন্তিম মুখ কই দিয়া নম্বর ইউজ কোন্নি ফটো মাইলি খাইতো ও তোমার ও তোমার খবর দিলে যে